Hello friends, পুনৰবাৰ স্বাগতম জনাইছো মোৰ YouTube চেনেল আসামিজ ফুড লাভাৰ্ছলৈ। আজি আমি বনাম সকলোৰে প্ৰিয় ৰেচিপি এটা। পানীপুৰিটো আমাৰ সকলোৰে প্ৰিয় নহয় জানো? এয়া পানীপুৰি কেনেদৰে বনায় তাৰে মই ৰেচিপিটো আগবঢ়াব খুজিছো আজি। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণলৈকে চাব। পানীপুৰি বনাবলৈ আমাক সামগ্ৰী খুব বেছি প্ৰয়োজন নহয়। মই আধা কাপ ময়দা লৈছো, আধা কাপ সুজি, আৰু নিমখ সোৱাদ অনুসৰি আৰু অকণমান বেকিং পাউডাৰ। আপোনালোকে যেটো কাপেৰে ময়দা ল'ব সেই কাপেৰে আপোনালোকে সুজিখিনিও ল'ব। মই চাহ খোৱা কাপেৰে জুখি লৈছিলো। এতিয়া মই ডোটো তৈয়াৰ কৰি লম। ডোটো বেছি সফট আৰু বেছি টানো হ'ব নালাগে, অকমান সফটৰ নিচিনা ৰাখিব। এতিয়া মই অকমান কৰি পানী যোগ কৰি যাম। পানী একেবাৰে বেছিকৈ দি নিদিব। এয়া মোৰ ডোখিনি হৈ গ'ল। ভালদৰে মই মঠি ললো। দেখিছে এনেকুৱা ধৰণৰ সফট হ'ব লাগিব অকমান। এতিয়া মই ডোটো ঢাকি পেলাই 10ৰ পৰা 15 মিনিট মান সময় আমি ৰাখি থব লাগিব। এতিয়া এইখিনি আমি ঢাকি ৰাখি থলো সাইডত। এতিয়া আমি পানীপুৰিৰ কাৰণে যেটো পানী আমি খাওঁ দোকানত দেখিছে হেতু তেতেলি ব্যৱহাৰ কৰা হয়, কিন্তু মোৰ তাত তেতেলি নাছিলে, সেইবাবে মই ধনিয়া পাত লৈ লৈছো মিক্সিত। মই মিক্সিত মাৰি লম। এয়া অকমান পেষ্টৰ নিচিনা হৈছে, মাথো চাটনি টাইপে হৈছে। এতিয়া তাত অকমান পানী যোগ কৰিব লাগিব। এয়া অকমান পানী যোগ কৰিছো। আপোনালোকে যদি জ্বলা খাই ভাল পায় দুটা জলকীয়া দি ল'ব। মই খুব বেছি জলকীয়া দিয়া নাই, মই মাথো দুটা জলকীয়া দিছিলো, কেঁচা জলকীয়া ব্যৱহাৰ কৰিছো। তাত অকমান মই নিমখ সোৱাদ অনুসৰি আৰু অকমান জিৰা গুৰি দিছো। যদি আপোনালোকৰ তাতে চাট মছলা থাকে চাট মছলা ব্যৱহাৰ কৰিব পাৰে, মোৰ তাত নাছিলে বাবে মই ব্যৱহাৰ কৰা নাই। এতিয়া মই আলু যেটো পিটিকা আমি ব্যৱহাৰ কৰো পানীপুৰি খাবলে, তাৰ কাৰণে মই দুটা মিডিয়াম সাইজৰ আলু বইল কৰি লৈছিলো, সেইখিনি মই পিটিকি লৈছো। লগতে অকমান জলকীয়া গুৰি, নিমখ আৰু অকমান ৰঙা জলকীয়া গুৰিৰ পাউডাৰ লৈ লৈছো। এইখিনি ভালদৰে মিহলাই লৈছো। এয়া মোৰ পিটিকাখিনি হৈ গৈছে। এইখিনি এতিয়া মই ঢাকি ৰাখি থৈ দিম। এতিয়া মই যে ডোটো থৈ দিছিলো ঢাকি ৰেষ্টত 10 মিনিটৰ বাবে, সেইখিনি এতিয়া মই আৰু এবাৰ মঠি লম। এতিয়া মঠি লৈ মই ৰুটিৰ নিচিনা আকাৰত বেলি লম। তাৰ পিছত এনেকুৱাকে যিকোনো কাটাৰৰ সহায়ত আপোনালোকে কাটিব পাৰে। মোৰ তাতে সৰু কন্টেনাৰ এটা আছিল, তাৰে মই এনেকুৱা সৰুকে কৰি লৈছো। যদি আপোনালোকে ডাঙৰকে বনাম বুলি ভাবে ডাঙৰো কৰিব পাৰে, মই অকমান সৰুৱে কৰি লৈছিলো। এতিয়া আমি এইখিনি ফ্ৰাই কৰিম। এয়া সকলোখিনি মই এটা প্লেটতে লৈ লৈছিলো। এতিয়া তেলটো আপোনালোকে প্ৰথমে ভালদৰে গৰম কৰি ল'ব। তাৰ পিছত গেছৰ ফ্লেমটো লোত ৰাখিব। যেতিয়া তাতে দি দিব এটা এটাকে। এতিয়া দেখিছে পানীপুৰিখন ইমান ধুনীয়াকৈ ফুলি উঠিছে। প্ৰথমে আপোনালোকে এটা সাইড ৰঙচুৱা হোৱালৈকে অকমান ভাজিব, মানে গোল্ডেন যেটো আমি কালাৰ কওঁ গোল্ডেন ব্ৰাউন, ঠিক তেনেকুৱা প্ৰথমে লুটিয়াই নিদিব লগে লগে। দেখিছে কালাৰটো ইমান ধুনীয়াকৈ আহিছে। খুবেই সহজ ৰেচিপিটো, নিশ্চয় আপোনালোকে ঘৰত ট্ৰাই কৰি চাব। আমিতো দোকানত খাওঁৱে, কিন্তু তথাপিও ঘৰত যদি আপোনালোকে বনাই নিজে খাই ভাল লাগিব। তেতিয়া সকলো বস্তু বাহিৰত খোৱাতকৈ ঘৰতো কিছুমান আমি বনাব লাগে। এতিয়া মই প্ৰথমে দি লোৱা পানীপুৰিখিনি উঠাই লৈছো। তাৰ পিছত আৰু এটা বেটছ মই দি লৈছো তাতে। এতিয়া সেইখিনি তলৰ অংশখিনি ভাজা হোৱালৈকে ওপৰত লুটিয়াই নিদিও। এতিয়া মই অকমানকে লুটিয়াই দিছো, আৰু মন কৰিব লাহে লাহে লুটিয়াব, নহলে পানীপুৰিখিনি যদি ফাটি যায় পিছত ভাল নালাগিব খাবলে। এয়া পানীপুৰিখিনি ভাজা হৈয়ে গ'ল প্ৰায়। ভাজোতে আপোনালোকে মন কৰিব 3-4 মিনিটৰ ভিতৰতে ভাজা হৈ যায়। এয়া প্ৰথম বেটছটো নমাইছিলো, তাৰ পিছত এইখিনিও মোৰ নমোৱা হৈ গ'ল ভাজি। এয়া মোৰ মছলা পানীটো
এতিয়া আলু পিটিকাখিনি এইদৰে আপোনালোকে ঘৰত বনাই পৰিৱেশন কৰিবচোন। এয়া মই অকণমান বাদাম আৰু পিঁয়াজ আৰু অকণমান কেটচাপৰ সৈতে মই পৰিৱেশন কৰিছোঁ। এয়া পিটিকাখিনিত মই দি লৈছোঁ, লগতে অকণমান পিঁয়াজ, এটাকৈ বাদাম দিছোঁ আৰু এতিয়া মই সেয়া পানীৰ মিশ্ৰণখিনি যে তৈয়াৰ কৰিছোঁ তাৰে অকণমান দিছোঁ। খাই চালোঁ, খুবেই টেষ্টি হৈছিলে। আপোনালোকে নিশ্চয় ঘৰত এবাৰ হ'লেও আপোনালোকে চেষ্টা কৰি চাবচোন ৰেচিপিটো, খাই নিশ্চয় ভাল পাব। আৰু দেখিছে কিমান সহজ পদ্ধতি, ইমান টান নহয় যে ঘৰত বনাব নোৱাৰিব। আৰু ঘৰত থকা কম সামগ্ৰীৰে তৈয়াৰী এই ৰেচিপিটো। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাইছে। যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে নিশ্চয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে নিশ্চয় কমেণ্ট আৰু লাইকৰ মাধ্যমেৰে মোক উৎসাহিত কৰিব। আগলৈ এনেধৰণৰ ৰেচিপি লৈ আগবাঢ়িম। পুনৰবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ।